অন্তপৰিল জল্পনা কল্পনার 2 নভেম্বৰৰ পৰা বিদ্যালয় মহাবিদ্যালয়ত হ'ব পাঠদান বিদ্যালয় মহাবিদ্যালয়সমূহৰ বাবে নীতি নিৰ্দেশনা ঘোষণা কৰিলে শিক্ষামন্ত্ৰীয়ে আমি অহা 2 নভেম্বৰৰ পৰা অসমৰ শিক্ষানুষ্ঠানসমূহ মুকলি কৰাৰ সিদ্ধান্ত লৈছো বিদ্যালয় খুলিব 2 নভেম্বৰৰ পৰা বিদ্যালয় মহাবিদ্যালয়ত হ'ব পাঠদান অহা 2 নভেম্বৰৰ পৰা অসমৰ শিক্ষানুষ্ঠানসমূহ মুকলি কৰাৰ সিদ্ধান্ত লৈছো শিক্ষানুষ্ঠান খোলাৰ বাবে নীতি নিৰ্দেশনা ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে কিন্তু এটা ক্লাছত যিকোনো কাৰণতে মোৰ দেন 25 ষ্টুডেণ্ট হ'ব নালাগে শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰা নিৰ্দেশনা অনুসৰি বিদ্যালয়ত পঞ্চম শ্ৰেণীলৈ নহয় পাঠদান ষষ্ঠ শ্ৰেণীৰ পৰা প্রতিটি শ্রেণীর 50% শিক্ষার্থীরে দুটা বেচত হব পাঠদান প্রথম বেচর সময় 8:30-12:30 বজালৈ আর দ্বিতীয় বেচর সময় 1:30-4:30 বজালৈ অবশ্যই বিদ্যালয় মহাবিদ্যালয়লৈ যোৱাটো বাধ্যতামূলক নহয় শিক্ষার্থীর বাবে কোনো শিক্ষার্থী শিক্ষানুষ্ঠানলৈ আহিব নোৱাৰিলে কৰিব পাৰিব অনলাইন ক্লাস মিড ডে মিলৰ বাবে গাঁৱৰ শিক্ষার্থী যাব পাৰিব বিদ্যালয়লৈ বিদ্যালয় পরীক্ষার ক্ষেত্রতো নীতি নিয়ম বান্ধি দিছে শিক্ষামন্ত্রীগৰাকীয়ে অনুষ্ঠিত নহয় নবম শ্রেণীর পরীক্ষা অষ্টম শ্রেণীর পরীক্ষা বিদ্যালয়ে পাতিব আর দশম শ্রেণীর পরীক্ষা পাতিব বোর্ডে অষ্টম দশম আর দ্বাদশ শ্রেণীর বাবে সংশোধিত পাঠ্যক্রম অনুসরিয়ে হব পরীক্ষা তিনটা শ্রেণীরহে পরীক্ষা পাতিম 8, 10 আৰু 12 বাকিখিনি বোর্ডৰ এক্সাম নহব স্কুলত লোকেল এক্সাম লব পাৰিব বাট এইটৰ এটা প্ৰপাৰ এক্সাম হব টেনথৰ এটা এক্সাম হব টুৱেলভৰ এটা এক্সাম হব আনহাতে শিক্ষামন্ত্ৰীৰ নিৰ্দেশনা মহাবিদ্যালয়ৰ এটা শ্ৰেণীত উপস্থিত থাকিব নোৱাৰিব 25 জনতকৈ অধিক শিক্ষাৰ্থী আৰু মহাবিদ্যালয়ত প্ৰথম সাম্নাসিকৰ সোমবাৰ আৰু বৃহস্পতিবাৰে পাঠদান হোৱাৰ বিপৰীতে তৃতীয় সাম্নাসিকৰ ক্লাছ হব মঙ্গল কুকুর আর শনিবারে দূরের শিক্ষার্থী আহিব নোৱাৰিলে ওচৰৰ মহাবিদ্যালয়তে ক্লাস কৰিব পাৰিব হোষ্টেল বন্ধ থাকিব সেইকাৰণে কোনোবা ষ্টুডেণ্টে হেণ্ডিক বা কটন বা বি বৰুৱা কলেজত পঢ়া ষ্টুডেণ্ট লক্ষীমপুৰৰ পৰা যদি নাহি লক্ষীমপুৰৰ কলেজখনতো টেম্পৰাৰী এনৰোল কৰি ল'ব খোজে তাৰ নিৰ্দেশ আমি ৰাজ্য চৰকাৰে দিছোঁ 2 নভেম্বৰৰ পৰা খোলা হ'ব ৰাজ্যৰ ইঞ্জিনিয়াৰিং আৰু পলিটেকনিক শিক্ষানুষ্ঠানসমূহ কিন্তু ডিচেম্বৰৰ পৰাহে খোলা হ'ব হোষ্টেল আনহাতে বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰত নিৰ্দেশনা জাৰি নকৰে ৰাজ্য চৰকাৰে বিদ্যালয়ত পাঠদানৰ সমান্তৰালভাৱে চলি থাকিব চেনিটাইজেশ্যন শিক্ষামন্ত্ৰীৰ নীতি নিৰ্দেশনাৰ ঘোষণাৰ পিছতে স্পষ্ট হ'ল পূজাৰ পিছতে খোল হ'ব 7 মাহে বন্ধ হৈ থকা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে হীৰক জ্যোতি মালাকাৰ News18 অসম নৰ্থ ইষ্ট এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ সোনকালে